আজি আন্তঃৰাষ্ট্ৰীয় সংবাদ স্বাধীনতা দিবস। গুৱাহাটীতো মহানগৰ কংগ্ৰেছ কমিটিৰ উদ্যোগত সংবাদ স্বাধীনতা দিবস উদযাপন কৰা হয়। অনুষ্ঠানত গুৱাহাটীৰ সংবাদকৰ্মীসকলক সম্বৰ্ধনা জনোৱা হয়। মহানগৰ কংগ্ৰেছ কমিটিৰ সভাপতি নৱ তালুকদাৰৰ নেতৃত্বত এই অনুষ্ঠান অনুষ্ঠিত হয়। অনুষ্ঠানটোত কেইবাজনো বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে। আজি আমাৰ গুৱাহাটী মহানগৰ জিলা কংগ্ৰেছ কমিটিৰ সভাপতি নৱ তালুকদাৰ ডাঙৰীয়াৰ উদ্যোগত মহানগৰ জিলা কংগ্ৰেছ কমিটিয়ে সাংবাদিক বন্ধুসকলৰ লগত মত বিনিময় আৰু সম্বৰ্ধন অনুষ্ঠান আয়োজন কৰিছে। মই অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ তৰফৰ পৰা মহানগৰ জিলা কংগ্ৰেছ কমিটিক আৰু নৱ তালুকদাৰ ডাঙৰীয়াকো ধন্যবাদ আৰু শলাগ লৈছোঁ। সংবাদ মাধ্যম হৈছে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ। সংবাদ মাধ্যমত জড়িত প্ৰতিজন ব্যক্তিক আমি সন্মান জনাব লাগে, তেওঁলোকৰ অধিকাৰক যাতে কোনেও আঘাত আনিব নোৱাৰে তাৰ কাৰণে সদায় আমি কাম কৰিব লাগে। আৰু আমি ভাৰতীয় জাতীয় কংগ্ৰেছ দল সদায় সংবাদ মাধ্যম আৰু সংবাদ কৰ্মীসকলৰ লগত সদায় আছোঁ। আৰু আমি বিশ্বাস কৰোঁ যে ভাৰতৰ গণতন্ত্ৰৰ প্ৰতি বৰ্তমান সময়ত যি ভাবুকি আহিছে, ধৰ্মনিৰপেক্ষতাৰ ওপৰত যি মাজে মাজে আঘাত আনিব বিচাৰে, যে ভাৰতীয় সভ্যতা সংস্কৃতি সকলোক আমি অটুট ৰাখিবলৈ হ'লে সংবাদ মাধ্যমৰ যথেষ্টখিনি অৱদান দৰকাৰ। সংবাদ মাধ্যমৰ যথেষ্ট গুৰুত্ব আছে ইয়াত। গতিকে সংবাদ মাধ্যম অসমত ভাৰতবৰ্ষত শক্তিশালী হৈ উঠক তাৰে সদায় আমি কামনা কৰোঁ। চাওক, আজি আন্তঃৰাষ্ট্ৰীয় পত্ৰকাৰিতা দিৱস। আপোনালোকৰ পৰিশ্ৰমক আমি সন্মান দিব লাগিবই। আপোনালোকক যদি আমি ৰাতি এটা বজাতো মাতোঁ, আপোনালোক আহে। আপোনাৰ বতাহ হওক, ধুমুহা হওক, আপোনালোকে সত্যৰ লগত আছে। আপোনালোক গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ। গতিকে আজি পত্ৰকাৰিতা দিৱস হিচাপে আপোনালোকক আমি এটা সন্মান দিবৰ কাৰণে আপোনাক ইয়াত লৈ আমি নিমন্ত্ৰণ কৰিছিলোঁ। আৰু আপোনালোক অহাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ।